আজি আমি আনবক্সিং কৰিবলৈ গৈ আছোঁ এই মোৰ নতুন এইচপি লেপটপটোৰ। এইটো মই যোৱাকালি পাৰ্চেছ কৰিছোঁ শিলপুখুৰীৰ পৰা ৱৰ্ল্ডৰ পৰা, আৰু এইটো মোৰ পৰিছে 40,000। গতিকে চাওকচোন, আৰু আৰু এইটো হৈছে লেপটপ। বলক আমি এইটো এবাৰ অন কৰি চাওঁ। আৰু আপোনালোকে দেখিব পাইছে লেপটপটো বুট আপ হৈ গৈছে। এইটো আপোনাৰ চলি আছে উইণ্ড'জ 10ত, আপোনালোকে চাব পাৰে। আৰু মই আপোনাৰ স্পেচিফিকেশ্যনখিনি কৈ দিছোঁ ইয়াৰে। 4GB ৰেম আৰু 2GB গ্ৰাফিক্স কাৰ্ডৰ সৈতে এইটো আপুনি বেছিভাগ কামৰ কাৰণে, আৰু ইয়াত আপোনালোকে দেখিবলৈ পাই আছে ইয়াতে লিখা আছে ইণ্টেল কোৰ i3 7th generation। নাজানো কেমেৰাত কিমানখিনি জাষ্টিফাই কৰিব পাৰিছে আপোনালোকে, আৰু এনভিডিয়া জি ফ'ৰ্চ। চ' এইটো আপোনালোকে প্ৰচেছৰটো গম পাইছে, ইণ্টেল কোৰ i3 প্ৰচেছাৰ 7th generation হয়। আৰু আপোনালোকে যদি ভাল এটা গেমিং লেপটপ বিচাৰে তেতিয়াহ'লে তাত থাকিব আপোনাৰ কমেও কোৰ i5 বা i7 হ'লে বেছি ভাল হয়। এইখিনিয়ে আৰু। বাকী লগত এটা বেক পেক দিছে আপোনালোকে, চাই লওক এইটো এইটো বেক পেক। আৰু ইয়াৰ ভিতৰত আছে আপোনাৰ চাৰ্জাৰ আৰু দুখনমান ডিস্ক। যদি আপোনালোকে কিবা কাৰণত লেপটপটো ফৰ্মেট কৰে তেতিয়াহ'লে আকৌ আপোনালোকে ছফ্টৱেৰটো আকৌ ইনষ্টল কৰি ল'ব পাৰিব। আপোনালোক মই দেখাই আছোঁ, এটা লৈছে আপোনালোকৰ চাৰ্জাৰ। আৰু আমাক কি হৈছে বেকআপ চি ডি। কিবা কাৰণত যদি ছফ্টৱেৰটো আপোনালোকে আকৌ ইনষ্টল কৰিব বিচাৰে বা লেপটপটো ফৰ্মেট মাৰিছে তেতিয়াহ'লে আপুনি এইকেইখন চি ডিৰ সোমাই পেলাই আকৌ নতুনকৈ ইনষ্টল কৰি ল'ব পাৰিব ছফ্টৱেৰটো। বাছ এইখিনিয়েই। আৰু ইয়াতে আপোনাৰ থাকিব USB 3টা পৰ্ট আছে, লগত থাকিব আপোনাৰ চাৰ্জাৰ পৰ্ট, আৰু আৰু আছে আপোনাৰ প্ৰিণ্টাৰত লগোৱা পৰ্ট। বাকী এইখিনিয়েই। ইয়াৰ বিষয়ে আৰু মই ইমান বেছি ক'ব নোৱাৰিম কাৰণ মোৰ জাষ্ট এদিনহে হৈছে ইউজ কৰা। গতিকে আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। মই যিহেতু ইমান প্ৰফেচনেল আনবক্সাৰ নহয় গতিকে ভুল হৈছে মই বহুখিনি মই গম পাইছোঁ, তাৰ বাবে ক্ষমা বিচাৰিছোঁ। কিন্তু লগে লগে আপোনালোকে যিমান মৰম দেখুৱাব আমি সিমান ভিডিঅ' উন্নত কৰিবলৈ চেষ্টা কৰি যাম। চেনেলটো ছাবস্ক্ৰাইব কৰক, আমাক ইনষ্টাগ্ৰামত গৈ পেলাই আমাক ফ'ল' কৰক, তাতে আমাক কিবাকিবি কুৱেশ্যন সুধিব পাৰে। এইটো লেপটপৰ ওপৰত আমি আৰু ভিডিঅ' আনিম যেতিয়া দুদিনমান আৰু ইউজ কৰিব পাৰিম। তাৰপিছত আপোনালোকক আমি ইয়াৰ নিশ্চয় অপিনিয়নবোৰ দেখাম যাতে আপোনালোকে ভালকৈ বিবেচনা কৰি ল'ব পাৰে লেপটপ। গতিকে আজিলৈ এইখিনিয়ে আছিল, এতিয়ালৈ বাই বাই, আৰু দেখা হ'ম নেক্সট ভিডিঅ'ত।